নমস্কাৰ আজি পুনৰ এটা লৈ আহিলো আনবক্সিং ভিডিও এটো আনিলো ফ্লিপকাৰ্টৰ পৰা মানে লকডাউন আমাৰ যোহাটত ফুল লকডাউন চলিছে যাৰ কাৰণে মানে ঘৰ অকন অসুবিধা হৈছে হেতু কাৰণে এটো বস্তু আনিবলগীয়া হল এটো কি বস্তু মই আপোনাক দেখাইছো এটো বেলেগ একো নহয় গেছৰ এখন প্লেট এখন মানে আমাৰ যোহাটখন বন্ধ আছে কাৰণে টাউন বন্ধ আছে কাৰণে আনিবলগীয়া হল তো আনবক্সিং টো স্টাৰ্ট কৰো বলক ইয়াৰ ভিতৰত আছে এখন কাৰ্ডখন মমতে এখন ওয়াৰেন্টি হ'বও পাৰে নাজানো চাই লওঁ থাকক এটা সময় ওয়াও এটো সম্পূৰ্ণ গ্লাছৰ হয় তো উঠাই দিছো ইয়াৰ পৰা next কাম কি কৰিব লাগিব চাই লওঁ এইফালে আৰু কিবা আছে নেকি ইয়াৰ লগত আহিছে দেখা আছো তো এইফালে এবোৰ আহিছে এখন ফালি দিওঁ দেই আহিছে কিবা এটা এটো ক'বই নালাগে সিলিকন জেল আৰু সবে জানে আৰু কেলে ইউজ কৰে মই আগৰ ভিডিওটো কৈছো এটো কেলে ইউজ কৰা হয় আৰু এটো এক গল ইয়ালে আৰু এইখন ইয়াৰ পৰা এটা খুলি দিব লাগে এইখন ধুনিয়াকৈ ইয়াৰ পৰা খুলি দিলো বহুত ধুনিয়া প্ৰটেকচনত আহিছে দেই এবোৰ খুলি দিলো এই গুছি যায় ইয়াৰ ভিতৰলে এবোৰ সব গুছি যায় ইয়াৰ ভিতৰলে আৰু এইখন একদম ধুনিয়াকৈ দিয়া আছে এবোৰ দেখা দিছ আপোনাক ৰব এইফালেটো ধুনিয়াকৈ দিয়া আছে এবোৰ দিয়া আছে আৰু হৈ গল হেবোৰ সব ইয়াত একদম এভৰিথিং ওকে দেন এই বক্সটোত কি আছে চাব লাগে ইয়াৰ ওপৰতে থৈ খোলো ওয়াও ও এরকম এটা আৰু এইখন হৈ গল ৰব এক মিনিট এইখন হৈ গল ওয়াৰেন্টি কাৰ্ড ইয়াৰ লগতে যিখন লাগি আহিছে এইখন হৈ গল ওয়াৰেন্টি কাৰ্ড আৰু এইখন ইয়াৰ পৰা এটো এটা আঁতৰাই দিও আৰু এই পিনটো ইয়াৰ পৰা আঁতৰাই দিও নহলে পিছত ওয়াৰেন্টি কাৰ্ড লাগি যাব পাৰে তো এটো আঁতৰাই দিলো ইয়াৰ পৰা আৰু এইখন ওয়াৰেন্টি কাৰ্ড এখন বহুত ইম্পৰ্টেন্ট লাগিব এখন 2 বছৰ ওয়াৰেন্টি দিয়া আছে লিখা আছে 2 year ওয়ারেন্টি ঠিক আছে এখন আপোনালোকে লওঁ বুলি কলে লব পাৰে মই ডেসক্ৰিপচনত লিংকটো দি দিম আৰু ইয়াৰ ডিটেইল মই আপোনালোকক কৈ আছো হগল এটো তাৰ আৰু এটো এটো ইয়াৰ আৰু এটো ইয়াৰ ঠিক আছে ৰব এটো টানজন দেখিছো এটো ইয়াৰ হে হ'ব নেকি সাগে চাই লৈছো ৰব হ্যাঁ একে এটা টান এটা ঢিলা আছে এইফালেটো টান কথা টাইট এটো পুৰা এটো অকমান লুজ মানে এটো লুজ নহয় আসলে পুৰা মানে ফ্ৰী এটো অকমান টাইট আৰু ইয়াৰ ভিতৰতে মাল আৰু এটা ইয়াৰ লাগি যাব এইফালে মই দেখাই দিছো এইফালে ইয়াত লগাই যাব দেখাই দিও নে নিজে লগাই লওঁ দিওক আপোনালোকে জানিব এটো লগাব এইফালে মানে মই আহতে হ'ব তো
লগাই দিওঁ লেফ্ট ৰাইট একো লিখা নাই বাছ এইটো এইফালে বাছ এইটো তো এইখনে আছিল সেইখন আৰু ইয়াত ৰ'ব আপোনাক মই দেখাই দিছোঁ আৰু ইয়াত এইবোৰ ঢেৰ কিবা কিবি লিখা আছে গ্ৰীণ চেফ ব্ৰেণ্ডৰ গ্ৰীণ চেফ তো ভাল এটা ব্ৰেণ্ড হয় আৰু লগতে এইবোৰ আপোনাৰ লিখা আছে আপোনালোকে এইবোৰ পঢ়ি চাই ল'ব পাৰে মই ফ'কাছ কৰি দিছোঁ ইয়াত কি ক'ত ৰাখিব লাগিব কি ক'ত ৰাখিব নালাগিব ধৰণৰ তেনেকুৱা আছে কিবা দিয়া আছে আৰু এইখন সম্পূৰ্ণ গ্লাছৰ হয় তো সেইটো এটা বহুত ভাল তো ইয়াত লিখা আছে গ্লাছৰ বুলি এখন লিখা আছে সম্পূৰ্ণখন গ্লাছৰ বহুত ভাল হয় তো আপোনালোকে ল'ব পাৰে মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম আৰু এইখনৰ মই ক'লোৱে এইখনৰ আপোনাৰ 2 বছৰৰ ৱাৰেণ্টি লগত পাব আপোনালোকে আৰু প্লাছ বহুত মেটেৰিয়েলটো বহুত ভাল একদম পুৰা সলিড মেটেৰিয়েল দিছে আৰু সম্পূৰ্ণ এইবোৰ সব আপোনালোকে চাব পাৰে এইবোৰ সম্পূৰ্ণ সব ঠিকে আছে এইটো সম্পূৰ্ণ একদম স্মুথ একদম পুৰা স্মুথ সম্পূৰ্ণ একদম ভাল আছে এইটো আপোনালোকে সম্পূৰ্ণ চাওক একদম মানে ভালকৈ ল'ব পাৰে আৰু ধুনীয়া বস্তু এনেকুৱা আপোনালোকে 3টা বাৰ্ণাৰ থকাও পাব সেইখনৰ খালি দামটো অলপ বেছি হ'ব এইখন মই আপোনাৰ লৈছোঁ 1499 টকা মানে 1500 টকায় তো ইমানটো লৈছোঁ আপোনালোকে যদি ল'ব বিচাৰে তেনেহ'লে লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে ল'ব পাৰে ঠিক আছে যদি এই ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ